আছে, মাই গড, মই বিশ্বাসে হোৱা নাই। আৰু ইণ্ডিয়াত থকা যেনটো লগাই নাই মোৰ, বাহিৰত ফৰেন কাণ্ট্ৰিত আহিছোঁ নেকি কেনেকুৱা লাগিছে। ইপিনে আৰম্বল বীচ কুংকুনি, গোৱাৰ লোকেল ভাষা হ'ল কুংকুনি। আপোনাৰ ব্ৰেকিং নিউজ, পুৰা ইণ্ডিয়াত গোৱাতে সকলোতকৈ বেছি মানে বীচ আছে, এইটো জানেই আপোনালোকে। জেৱেন কেলেকে মানে এইটো হ'ল চাইছে গম পায়ে গংগাৰ ওপৰত, অ'কে, গংগা নদীৰ ওপৰত দীঘা ব্ৰিজ, ন দীঘা ব্ৰিজ। লাষ্ট ক্লিপটোৰ পিছত পুৰা ফুলু পুৰা টোপনি টোপনি, কিন্তু বঢ়িয়া হৈ আছে। আপোনালোকে চাওক ইমান ডাঙৰ মধুৰাম দেখা পাইছে কেতিয়াবা, বাপৰে বাপ, আৰু মেৰা ফটো নিকল গে। কণী ল'লোঁ, কৰি কণীকেইটা বহুত গৰম গৰম, কিন্তু কণীকেইটা হালধীয়া হালধীয়া, কিয়ৰ কাৰণে হালধীয়া এইটো নাজানো, আপোনালোকে যদি জানে কমেণ্ট কৰিব। ঠাণ্ডা আছে অলপ অলপ, এইপিনি লৈ ল'লোঁ চাওমিন আৰু চিপছ। মহাৰাষ্ট্ৰত সোমোৱাৰ লগে লগে বস্তুৰ দামটো কমি গ'ল নেকি, বাৰা পাওঁ চাওক আপোনালোকে। আমাৰ গুৱাহাটীত হ'লে এইটো কমচে কম 50ৰ ওপৰে ল'লে হয়, ইয়াতে মাত্ৰ 20 টকা, 20 টকীয়া পাও ভাজি খাম আৰু টেষ্টটো আপোনালোকক কম। বাই বাই। মহাৰাষ্ট্ৰত সোমালো, মহাৰাষ্ট্ৰ, বাপৰে বাপ, এতিয়া স্বপ্নকা নগৰী, মুম্বাইত যাই পাম গধূলি। বহুত কম দাম লৈছে ন, এই মাত্ৰ কি হ'ল, জাষ্ট ট্ৰেইন ষ্টাৰ্ট দি দিলে, মাক আৰু ছোৱালী বস্তু কিনি আছিল, ট্ৰেইন ষ্টাৰ্ট দিয়াৰ লগে লগে দৌৰি দৌৰি আহিল, অলপে অলপে পৰি গ'ল, এইপিনে অলপে অলপে সোমাই গ'ল হয়। মই কেমেৰাটো অন নাছিল, মই সিহঁতক বাচালোঁ মানে, মই টানি আনিলোঁ, থেংক ইউ নক'লে কিন্তু, থেংক ইউটো ইম্পৰ্টেণ্ট নহয়, বাচালোঁ, মোক থেংক ইউ নক'লে। আৰু ইহঁতে পইচাও দিছিল বস্তু কিনাটো, বস্তুটো আনা আছে, অ' দোকানীটো কি ভাল আছিল, দোকানীটো দৌৰি দৌৰি আহি কিনে, ট্ৰেইন গৈ আছে, দৌৰি দৌৰি আহি কিনে মোক বস্তুটো দি দিলে, বস্তুটো মই দিলোঁ, তাৰপিছত থেংক ইউ নক'লে, একো নাই হ'ব। দেৱলালি পালোঁ এতিয়া বৰ্তমান, বাপৰে, জাৰ্ণিটো সঁচাই বহুত দীঘলীয়া হৈছে, কিন্তু ভাল লাগি আছে মানে, স্পেচিয়েলি ট্ৰেইনৰ ছিটবিলাক ভাল। আৰু দেৱলালি আপোনালোক কাঁ আছে, জলপাইগুৰি কাহে যায়গে, মুম্বাই, বাইদেউ মুম্বাই যাব, আমি যাম মুম্বাই, আকৌ মুম্বাইৰ পৰা গোৱা, এটা এপছ আছে আপোনালোকে ট্ৰেইন জাৰ্ণি কৰিলে, এটা এপছ আছে, সেই এপছটো আপোনালোকে ডাউনলোড কৰিব, ৱেৰ ইজ মাই ট্ৰেইন, তাতে গোটেইখিনি নেটো নালাগে, তাতে নেট নাথাকিলেও চলি থাকে, তাতে গোটেই গম পাই থাকে আৰু ক'ত আপোনাৰ ট্ৰেইনটো গৈ পাল, কিমান টাইম লাগে, ডিলে হ'লেও গম পায়, গোটেইখিনি ডিটেইলছ গম পায়। মই সেই এপছটোতে চাই চাই আহি আছোঁ, পিন্ধাবচোন মোক কেনেকৈ লাগিছে ক'ব জানো, অলপ মকেল টাইপ লাগি আছে, কিন্তু মই দেখা ধুনীয়া পাই আছোঁ মানে, একদম পুৰা ব্লু ব্লু দেখা পাই আছোঁ, বৰে লাগিছে একদম, আজ দিন হে ব্লু সেই লাগে, কেঁচা লাগে ভাই, একদম কেঁচা লাগে না ভাইয়া, আমারই শুটিং নিকাল রই, আমগো কেসা লাগ রাও বললে না, বহুত আচ্ছা, থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ, আচ্ছা লাগা, আমারা তারিফ আগর কই কই, আমগো আচ্ছা লাগতা, আপকো ভি আচ্ছা লাগ রাই, বাই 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 বাই, কফি জয় জয়, ওকে, এটা কত পালো এটা বর্তমান কল্যাণে ধৰ, অকণমান কল্যাণী, আৰু এইপিনে মোৰ ছাবস্ক্ৰাইবাৰ, তোমাৰ নামটো কৈ দিয়া, মোৰ নাম মনোয়াৰ হুছেইন, মনোয়াৰ হুছেইন, গুৱাহাটীত থাকোঁ, গুৱাহাটীত থাকোঁ, পাই কেনে আজি বহুত ভাল লাগিল, মোৰো ভাল লাগিল, আৰু তুমি ট্ৰেইনতে জব কৰে ন, ৰেলৱেতে জব কৰে, ট্ৰেইনত মানে গোটেইখিনি মোৰ পাৰ্টনাৰে আহি গ'ল, এতিয়া যিমান আছে
দেখিও মানবতার পতন দেখিও নীলজ্জ হল আই এম এ ডক্টর ইউ আর এ ড্রাইভার উই ফল ইন লাভ হি সাদাই এটা আমি গুফাত এন্টার করিম এফালে চাব পারে গুফা রুকি গেল যে কিয় বেলেগ ট্রেন আইছে নাকি আকাশের উপর দিয়ে ফ্লাইটত গেলে এইবিল মজা না পায় না ভয়ামর ভয়ামর যদি মজা আছে এটা আকাশে গেলে মজা তো নাপায় নাপায় ও মাই বাপরে বাপ গুফাবিলাক খাতারনাক খাতারনাক গুফা এটা আমি গুফা দিয়ে গৈ আছো সব গুফা সেইফালে আছে হাইওয়ে আপনাদের যদি গুহাটির পর বাই রোড আহে এই রাস্তা এইফালে হাইওয়ে আমি পালো এটা ডম্বিবিলি ডম্বিবিলি স্টেশন ইউনিক ইউনিক থাকে ডম্বিবিলি কোনে কোনে চাই বি ইউনিক ওকে আর দুই মিনিট পিছত পাই যাম আমার এল ডি ডি স্টেশন দিয়া ভাল লাগিল ভাল লাগিল ভাল লাগিল পুরা ব্লগত পাই যাবা ব্লগত দেখা পাই যাবা ঠিক আছে এটা মানে তুমি মোর ব্লগ চাই আছা লাইকটো কৰি দিবা এক্সপিৰিয়েন্স তাম বঢ়িয়া সাড়ে চারশো নিচে কই নেই যা ঠিক আছে চক মানে অটোত গৈ আছো বাছ ষ্টেণ্ডলৈকে বাছ ষ্টেণ্ডত যোৱাৰ পিছত বাছত তাতে বাছত উঠি যাম গোৱা অ' মাই গড মুম্বাই ৰাস্তাত বিশ্বাস হোৱা নাই ট্ৰেইনটো দুই ঘণ্টা লেট হৈ গ'ল অলপ মুম্বাই ফুৰা প্লেন আছিলে কিন্তু এতিয়া আন্ধাৰ হৈ গ'ল আৰু এইফালে আমি ক'ৰবাত বাছ ধৰি গোৱাও যাব লাগে অহাৰ টাইমত গোৱাৰ পৰা যেতিয়া ৰিটাৰ্ণ আহিম তেতিয়া অলপ মুম্বাই ফুৰিবলৈ চেষ্টা কৰিম চিম্বুৰ চিম্বুৰৰ পৰা লৈ ল'লোঁ আমাৰ টিকেট বাছৰ পৰা মানে গোৱা ট্ৰিপ মানে মোৰ চব বস্তু মানে এক্সপিৰিয়েঞ্চ নতুন নতুন হৈ আছে তিনিদিন জাৰ্ণি কৰি আহিলোঁ ট্ৰেইনত এতিয়া বাছত এদিন জাৰ্ণি কৰিম আৰু বাছত তেনেকুৱা বাছত মই ফাৰ্ষ্ট টাইম উঠি আছোঁ পূৰা শুই শুই যাম এইপিনি এতিয়া আমি বাছ জাৰ্ণি কৰিম কিন্তু লাগিব আমি এতিয়াও ট্ৰেইন জাৰ্ণি কৰি আছোঁ পূৰা ট্ৰেইনৰ টাইপৰ নিচিনাই হয় এতিয়া উঠি লওঁ আমি দিছোঁ মুম্বাইটো গোৱা সৰুৰ পৰা ফিল্ম চাই আছিলোঁ আজি নিজে গৈ আছোঁ জাষ্ট আহি পালোঁ এতিয়া পুনে আৰু ইয়াতে কিবা এটা খাই লওঁ ৰাতি বাজিল এতিয়া এটা খানা খাই আহি গ'লোঁ আৰু বাপৰে বাপ বিল ভাবাই নাই ইমান বিল আহিব বুলি মাত্ৰ দুখন ৰুটি এতিয়া শুই যাওঁ আৰু মই এটা কথা ভাবি আছোঁ ৰাতিপুৱা উঠি কিনে এই খিৰিকী দি কি চিনাৰী দেখা পাম মানে ৰাতিপুৱা উঠাৰ লগে লগে টোপনি পেলাই খাই শুই যাওঁ বাই বাই গুড মৰ্ণিং ফ্ৰম বাছৰ ভিতৰৰ পৰা আৰু গোৱাৰ পৰা মুম্বাই মুম্বাইৰ পৰা ওলাইছিলোঁ আমি যোৱাকালি ৰাতি 9 বজাত আৰু এতিয়া আমি ইয়াতে যাই পাম 10:30 যাই পাম আৰু এতিয়া 10 বাজিল আৰু আধা ঘণ্টামান পিছত পাই যাম আমি মাপচা না মাপচা নামিম আমি গোৱাৰ মাপচাত নামিম নামিম নহয় নামিম নামিম নুমিম কি মাপচা আহি পালোঁ বৰ্তমান গোৱা আৰু গোৱাৰ ওচৰ চাওক যিয়ে বিশ্বাস চাই চাওক যিয়ে গোৱাৰ গাড়ী যিয়ে এতিয়া আমি ইয়াৰ পৰা যাম আৰম্বল কি বিচ যাম আৰম্বল বিচ যাম হাই ভয়া হাই এদিন আমাৰ দাদা গাড়ী লৈ আহিছে আমাক ল'বৰ কাৰণে এতিয়া আমি যাম আৰম্বল বিচ ভাইয়া ইধৰ মে মতলব কিয় আদমি জাদা হ্যাঁ মতলব তেলেগু আদমি না না খ্রিস্টান কানাডা লোক না কানাডা মানুহ এতে বহুত বেছি আছে গোৱাত
भैया यहाँ से कितना दूर है आरंभल? यहाँ से 25 किलोमीटर है। 25 कुंकुनी, यहाँ पे वही लैंग्वेज चलता है कुंकुनी। यारे लोकल भाषा हॉल कुंकुनी, गोवा लोकल भाषा हॉल कुंकुनी। পুরা ব্রেকিং নিউজ, পুরা ইন্ডিয়া মানে পুরা ইন্ডিয়াত গোয়াতে সকলকে বেশি মানে বীচ আছে তো জানি আপনাদের। ইন্ডিয়াত সবকে বেশি থাকে গোয়াতে ফুড়ি পায় না ভাইয়া? ফরেনার সব ফরেনার গোয়া মে দাদা মিলতে হয় না? সব লোক আতে হ্যাঁ, স্কুটি ভাড়া করে পুরো ঘুরেছে। আমি এটা যাই যাবলে দেখাই পাইছো মানে ফরেনার বিলাকে পুরো স্কুটি লই লই ফেলে নাকি গই আছে। জেভেন জেভেন কেলেকে মানে এই হল আপনার কুঙ্গুনি কুঙ্গুনি ভাষাত ভাত খালে নে বা খানা খালে নে জেভেন কেলেকে না ভাইয়া? জেভেন কেলেকে এফালে আমার হোটেল, এটা হোটেল চাব যাম, এফালে হোটেল চাব যাম। এটা আর এফালে আছে মাই গড, মো বিশ্বাসে হওয়া না। আর ইন্ডিয়াত থাকা যেন তো লাগাই না, মোট বাইরের ফরেন কান্ট্রিত আইসো নি কেন লাগেছে। ইপিনে আরম্বল বিচ মানে যাব কারণে এক্সাইটেড হয়েছো। বাট এই ভিডিওত নয়, এই ভিডিও বেলেগ বনাম, এই ভিডিও এটা শেষ করিম। সো এই ভিডিওটা বেশি দীঘল নকরো, যদি ভিডিওটা চাই ভাল পায় লাইক করব, যদি নতুন সাবস্ক্রাইব করব। লগ পাব এখন বেলেগ একটা ভিডিও লগত। নতুন হলে মই বহুত বেশি এক্সাইটেড হয়েছো। আর নেক্সট ভিডিওটা ধামাকাদার একদম খাতারনাক ওলা ব্লগ আহিব। ইপিনি বিচত যাম, এটা আগতে হোটেলত যাও, ফটাফট ফ্রেশ হয়ে যাবো, কাপড় চাপড় থাক। ওকে বাই বাই, নেক্সট ভিডিও লগ পাম।